বিশিষ্ট সাংবাদিক সাহিত্যিক জয়সিং টকবী অসম সাহিত্য সভাৰ আঞ্চলিক সম্পাদকত মনোনীত ৰাজ্যৰ এগৰাকী বিশিষ্ট সাংবাদিক তথা সাহিত্যিক জয়সিং টকবীক অসম সাহিত্য সভাই 2020-22 বৰ্ষৰ বাবে আঞ্চলিক সম্পাদক হিচাপে মনোনীত কৰিছে। উল্লেখ্য যে যোৱা 7 মে'ত অসম সাহিত্য সভাৰ গুৱাহাটীৰ প্ৰশাসনিক কাৰ্যালয়ৰ ৰাধা গোবিন্দ বৰুৱা প্ৰেক্ষাগৃহত সভাৰ সভাপতি কুলথৰ হত্যাই সভাপতিত্বত বৈদ্যুতিন মাধ্যমযোগে অনুষ্ঠিত 2020-22 বৰ্ষৰ আংশিক কাৰ্যনিৰ্বাহক সভাই জয়সিং টকবীক অসম সাহিত্য সভাৰ ডিফু আঞ্চলিক কাৰ্যালয়ৰ আঞ্চলিক সম্পাদক হিচাপে মনোনীত কৰে। আৰু কোভিড-19 আইন অনুসৰি সামাজিক দূৰত্ব বজাই যথাসম্ভৱ সোনকালেই দায়িত্ব গ্ৰহণ কৰাৰ পৰামৰ্শ দিয়ে। সেইমৰ্মে সোমবাৰে বিয়লি বিশিষ্ট সাংবাদিক তথা সাহিত্যিক জয়সিং টকবীয়ে কোভিড-19 আইন পালন কৰি ডিফুস্থিত অসম সাহিত্য সভাৰ আঞ্চলিক কাৰ্যালয়ত দায়িত্ব গ্ৰহণ কৰে। অন্যহাতে জয়সিং টকবীয়ে অসম সাহিত্য সভাৰ আঞ্চলিক সম্পাদক মনোনীত হোৱাৰ বাতৰিয়ে জিলাখনৰ সাংবাদিক সাহিত্যিক আৰু সংস্কৃতিবান লোকৰ লগতে জিলাবাসীৰ মাজত আনন্দৰ ঢৌ উঠে। ইফালে অসম সাহিত্য সভাৰ আঞ্চলিক সম্পাদক জয়সিং টকবীক কাব্যাংলং জিলা আপকোৰ উষ্ম আদৰণি। শতবৰ্ষ অতিক্ৰম কৰা অসমৰ জাতীয় অনুষ্ঠান অসম সাহিত্য সভাই 2020-22 বৰ্ষৰ বাবে আঞ্চলিক সম্পাদক হিচাপে মনোনীত কৰা বিশিষ্ট সাংবাদিক তথা সাহিত্যিক জয়সিং টকবীক মঙলবাৰে ডিফুস্থিত আঞ্চলিক কাৰ্যালয় ৰাংচিনা ভৱনত আসাম প্ৰেছ কৰেছপণ্ডেণ্টছ ইউনিয়ন চমুকৈ আপকোৰ কাৰ্বি আংলং জিলা সমিতিয়ে উষ্ম আদৰণি জনায়। উল্লেখ্য যে কোভিড-19 আইন অনুসৰি উপসভাপতি ৰবীন বৰুৱা, কেন্দ্ৰীয় সদস্য শ্যামসিং ক্ৰ আৰু এগৰাকী সদস্যই গঠিত সজাতি দলে আঞ্চলিক সম্পাদক জয়সিং টকবীক আদৰণি জনায়। অসম টুডেৰ সাংবাদিকৰে হোৱা বাৰ্তালাপত আঞ্চলিক সম্পাদকগৰাকীয়ে অসম সাহিত্য সভাৰ সভাপতি, উপসভাপতি আৰু প্ৰধান সম্পাদকক কৃতজ্ঞতা জ্ঞাপন কৰে। আনহাতে এগৰাকী বিশিষ্ট সাংবাদিক আৰু সাহিত্যিকক অসম সাহিত্য সভাই আঞ্চলিক সম্পাদকৰ দৰে এটা গুৰুত্বপূৰ্ণ পদবীত মনোনীত কৰাৰ বাবে আপকো কাৰ্বি আংলং জিলা সমিতিয়ে অসম সাহিত্য সভাৰ কেন্দ্ৰীয় সমিতিক অশেষ ধন্যবাদ জ্ঞাপন কৰে। 1982 চনৰ ঐতিহাসিক যিটো ৰাংচিনা নগৰত অনুষ্ঠিত অসম সাহিত্য সভাৰ অধিৱেশনৰ জৰিয়তে এই ৰাংচিনা ভৱন যিটো আমি পাবলৈ সক্ষম হৈছোঁ, প্ৰয়াত ছত্ৰ সিং কেৰণ, প্ৰয়াত শ্যামসিং হাংসে, প্ৰয়াত জয়সিং দলে প্ৰমুখ্যে অসম সাহিত্য সভাৰ কৰ্মীসকলে যিটো সপোন দেখিছিলে এই ৰাংচিনা ভৱনক লৈ, ইয়াক সাহিত্য চৰ্চা কেন্দ্ৰ বিন্দু হিচাপে গতিশীল কৰাৰ ক্ষেত্ৰত কৰুণাস্থিকভাৱে মই চেষ্টা কৰি যাম। আৰু ইয়াত এটা জনজাতীয় গৱেষণা কেন্দ্ৰ আছে, সেই জনজাতীয় গৱেষণা কেন্দ্ৰৰ কাম বিগত বৰ্ষসমূহত স্থবিৰ হৈছিলে, ইয়াক জীপাল কৰি তুলিবৰ কাৰণে মই চেষ্টা কৰিম। সকলোৰে মই সহায়তা কামনা কৰিছোঁ। কাৰ্বি আংলং জিলা সাহিত্য সভাৰ অন্তৰ্গত যিমান শাখা সাহিত্য সভা আছে, শিশু সাহিত্য সভাকে আদি কৰি গোটেই শাখাসমূহৰ পৰা মই সহযোগিতা পাম বুলি আশা ৰাখিছোঁ। কাৰ্বি আংলঙৰ পৰা ৰবীন বৰুৱা আৰু শ্যামসিং কৰ ৰিপৰ্ট অসম টুডে'।